আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী, আপোনালোকে চাই আছে টাইম এইট। আইৰ ভাষাৰ বিকল্প যে নাই এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত, সেই কথা আকৌ এবাৰ প্ৰমাণ হ'ল। চৰকাৰে আইৰ ভাষাক তললৈ নমাই ইংৰাজী মাধ্যমক গুৰুত্ব দিয়াৰ যি প্ৰৱণতা দেখুৱাইছে, সেই প্ৰৱণতাৰ বিপৰীতে আইৰ ভাষা অৰ্থাৎ মাতৃভাষাতেই যে ভাল শিক্ষা হ'ব পাৰে, ছাত্ৰ ছাত্ৰীয়ে মাতৃভাষাতে যে ভাল ফলাফল প্ৰদৰ্শন কৰিব পাৰে, হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ এইবাৰ শীৰ্ষস্থান লাভ কৰা 60গৰাকীতকৈ অধিক ছাত্ৰ ছাত্ৰীৰ অধিক সংখ্যকেই মাতৃভাষা মাধ্যমৰ হোৱাৰ কথাই প্ৰমাণ কৰে যে আইৰ ভাষাৰ বিকল্প নাই। সেইবাবে আমি সমগ্ৰ তথ্য আপোনালোকৰ সন্মুখত দেখুৱাইছোঁ, এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল। আৰু এই ফলাফলত দেখা গ'ল মাতৃভাষা মাধ্যমৰ ভাল ফলাফল। মই তাকেই আপোনালোকক সন্মুখত দেখুৱাব বিচাৰিছোঁ, কি আছে তথ্য, উজ্বলিছে মাতৃভাষা মাধ্যম, উচ্চ শিখৰত মাতৃভাষা মাধ্যম, কেনেকৈ উচ্চ শিখৰত, যি সময়ত চৰকাৰে মাতৃভাষা মাধ্যমৰ ওপৰত ইংৰাজী ভাষা জাপি দিছে বা জাপি দিবলৈ চেষ্টা কৰিছে, সেই সময়ত হাইস্কুল শিক্ষান্ত পৰীক্ষাত উজ্বলিছে মাতৃভাষা মাধ্যম। মাধ্যম ভাষাৰ অন্তৰাই নহয়, কিন্তু তাতো কথা আছে। প্ৰথম 10টা স্থানত থকা 61গৰাকী শিক্ষাৰ্থীৰ 32গৰাকী হৈছে মাতৃভাষা মাধ্যম। এফালে গুৰুৎসৱ, আনফালে ভূগোল, বুৰঞ্জী, ইংৰাজীত পঢ়িবলৈ সৃষ্টি কৰা বাধ্যবাধকতা, চৰকাৰী বিদ্যালয়ৰ লক্ষ্যভ্ৰষ্ট এই কাৰুকাৰ্যৰ কুফল ভুগিছে ছাত্ৰ ছাত্ৰীয়ে। কিয়নো চৰকাৰী বিদ্যালয় হাইস্কুল শিক্ষান্ত পৰীক্ষাত চৰকাৰী খণ্ডৰ বিদ্যালয়ক চলাই পুনৰ ব্যক্তিগত খণ্ডৰ আধিপত্য। উচ্চ শিখৰত মাতৃভাষা মাধ্যম, কিন্তু দুখৰ কথা, উচ্চ শিখৰত মাতৃভাষা মাধ্যম, কিন্তু এই মাতৃভাষা চৰকাৰী বিদ্যালয়ৰ মাতৃভাষা মাধ্যম নহয়, ব্যক্তিগত খণ্ডৰ মাতৃভাষা মাধ্যমেহে উচ্চ শিখৰত যাবলৈ যোৱাৰ সুখবৰ আমাৰ হাতলৈ আহিছে। চৰকাৰী বিদ্যালয়ৰ যি ভাষা, সেই ভাষা হৈছে মাতৃভাষা, জাতীয় ভাষা, জাতীয় চিন্তা চেতনাৰ ভাষা। সেইবাবে বিভিন্ন মাধ্যমত বিভিন্ন সংগঠন, জনসাধাৰণে সদায় কয় যে চৰকাৰী বিদ্যালয় আমি সৰ্বস্তৰলৈ লৈ যোৱাৰ চেষ্টা কৰিব লাগে, আৰু ইয়াৰ মাধ্যম অসমীয়াৰ বিকল্প হ'ব নোৱাৰে। কিন্তু সেই সময়ত আপোনালোকে সকলোৱে অৱগত, তৃতীয় শ্ৰেণীৰ পৰা ইংৰাজী পঢ়োৱাৰ চেষ্টা কৰা হৈছে, ষষ্ঠ শ্ৰেণীৰ পৰা নৱম পৰ্যন্ত ভূগোল আৰু বুৰঞ্জী, ভূগোল, বুৰঞ্জী, বিজ্ঞান ইংৰাজীত পঢ়াবলৈ চেষ্টা কৰা হৈছে। আজিকালি শ্ৰেণীকোঠাত উপযুক্ত শিক্ষক নথকাৰ পিছতো চৰকাৰৰ যিহেতু নিৰ্দেশ, শিক্ষা বিভাগৰ যিহেতু নিৰ্দেশ, সেইবাবে শিক্ষক শিক্ষয়িত্ৰীয়ে ছাত্ৰ ছাত্ৰীক ইংৰাজীত বিজ্ঞান, ভূগোল আদি পঢ়োৱাবলৈ চেষ্টা কৰিছে। তাৰ ফলাফল বৰ হতাশজনক, সেইধৰণৰ খবৰো আমাৰ হাতলৈ আহি আছে। যি সময়ত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ব্যক্তিগত খণ্ডৰ মাতৃভাষা মাধ্যমে ইমান ভাল ফলাফল দেখুৱাইছে, সেই সময়ত মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াই কিয় এই কথা উপলব্ধি নকৰে যে চৰকাৰী বিদ্যালয়ৰ মাতৃভাষাক যদি আমি আৰু সৰ্বোচ্চ স্তৰলৈ লৈ যোৱাৰ বাবে পৰিকল্পিতভাৱে কিছু কাম কৰোঁ, বিজ্ঞানসন্মতভাৱে কিছু কাম কৰোঁ, তেতিয়াহ'লে চৰকাৰী বিদ্যালয়ৰ ফলাফল আৰু বেছি ভাল হ'ব। চৰকাৰী বিদ্যালয়ত প্ৰতি বছৰে গুণোৎসৱ অনুষ্ঠিত হয়। গুণোৎসৱত বহু ছাত্ৰ ছাত্ৰীয়ে নিজৰ প্ৰতিভা বিকাশ কৰিবলৈ সক্ষম হৈছে। গুণোৎসৱ চৰকাৰী বিদ্যালয়ৰ বাবে এক অক্সিজেনৰ নিচিনা হৈছে, এক প্ৰয়োজনীয় এক আহিলাৰ নিচিনা হৈছে। এই গুণোৎসৱে চৰকাৰী বিদ্যালয় ছাত্ৰ ছাত্ৰীক এক নতুন আশাৰ ৰেঙনি দিছে, তাত কোনো সন্দেহ নাই। কিন্তু সেই একে সময়তে একে চৰকাৰে কি কাৰণে ইংৰাজী তাত জাপি দিবলৈ চেষ্টা কৰিছে, গ্ৰাম্য অঞ্চলৰ হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰী, দুখীয়া পৰিয়ালৰ ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰা চৰকাৰী বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ বাবে উপযুক্ত শিক্ষক নথকাৰ সময়ত ইংৰাজী ভাষা যদি জোৰকৈ জাপি দি শ্ৰেণীকোঠাত শিক্ষকে পঢ়ুৱাইছে কি, ছাত্ৰ ছাত্ৰীয়ে বুজিছে কি, এনেধৰণৰ পৰিস্থিতি যদি হয়, তেতিয়াহ'লে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত সদায়ে চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে বেয়া ফল দেখুৱাব। হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ এই যি শীৰ্ষ 10, তাৰ মাজত এজন চৰকাৰী বিদ্যালয়ৰ ছাত্ৰও আছে যি শীৰ্ষস্থান লাভ কৰিবলৈ সক্ষম হৈছে। অৰ্থাৎ উপযুক্ত এক পৰিৱেশ যদি আমি দিবলৈ সক্ষম হওঁ, আৰু তেওঁলোকক আগবাঢ়ি যাবলৈ মাতৃভাষাই যদি প্ৰধান অস্ত্ৰ হিচাপে আমি তেওঁলোকক দিবলৈ চেষ্টা কৰোঁ, তেতিয়াহ'লে চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে মাতৃভাষাতেই
শীর্ষস্থান লাভ করে আমালৈ অসমলৈ গৌরব কঢ়িয়াই আনিবলৈ সক্ষম হব। কিন্তু সেই কাম আমি করা নাই। ইয়ার সলনি সরকারে উপযুক্ত শিক্ষক শিক্ষয়িত্রী সরকারি বিদ্যালয় নিযুক্তি দিব পৰা নাই। একে সময়তে শ্রেণীকোঠাত ছাত্র ছাত্রীর সংখ্যা বহু বেশি, শিক্ষক শিক্ষয়িত্রীর সংখ্যা যথেষ্ট কম। অর্থাৎ আন্তঃগাঁথনি তৈয়ারত আজির তারিখতো সরকার সরকারি বিদ্যালয়ের ক্ষেত্রে বারে বারে হার মানি আছে। গুণোৎসব অনুষ্ঠিত হয়েছে, গুণোৎসবের ফলাফল করবাত ভাল হয়েছে, করবাত বেয়া হয়েছে। কিন্তু সমান্তরালভাবে গুণোৎসবত কেটামান দিক স্পষ্ট হয়েছে, সেয়া হয়েছে সরকারি বিদ্যালয় আন্তঃগাঁথনিহীন পরিবেশ আর পরিস্থিতি। এই পরিস্থিতি সলনির সরকার আজিকোর প্রতি কোনো ধরনের ব্যবস্থা গ্রহণ নকলে বারে বারে গুণোৎসব অনুষ্ঠিত হয়, গুণোৎসবর সুফলর খবর আমি চারিওফালে প্রকাশ করো। কিন্তু গুণোৎসব আরও বেশি ভাল হবর সেই গুণোৎসবর আড়ত থাকা সরকারি বিদ্যালয় সমূহর আন্তঃগাঁথনি পরিবর্তন যে করব, শিক্ষক শিক্ষয়িত্রী উপযুক্তভাবে যে নিযুক্তি দিব লাগে, এই সম্পর্কীয় কথা বতরাবিলাক সাধারণত গুরুত্ব নিদিয়ে সরকারে। যার ফলত ভাষা কেতিয়াও আমি বুঝু যে ভাষা মাধ্যম কেতিয়াও ভাষার অন্তরায় হব নোৱাৰে। কিন্তু যেহেতু আপনি অসমত বাস করে, অসমীয়া ভাষা সংস্কৃতির সঙ্গে আপনার প্রত্যক্ষ সম্পর্ক, সমগ্র ভারতবর্ষর নতুন শিক্ষানীতিতেই কৈছে যে মাতৃভাষাই হব হব লাগে প্রথম সত্র। সেই সময় মাতৃভাষাক গুরুত্ব নিদি আমি যদি ইংরাজি ভাষাক বেশি প্রাধান্য দিও, তেতিয়াহলে মাতৃভাষা লাহে লাহে নোহা হয়ে যাওয়ার সম্ভাবনা আছে। অন্তত ব্যক্তিগত খণ্ডর যখন অসমীয়া মাধ্যমের বিদ্যালয় যে জাতীয় বিদ্যালয় শঙ্করদেব শিশু নিকেতন, এই ধরনের বিদ্যালয়ে মাতৃভাষাতে ছাত্র ছাত্রীক অধ্যয়ন করাই একটা ভাল ফলাফল দিবলৈ সক্ষম হয়েছে। ব্যক্তিগত খণ্ডর শীর্ষস্থান লাভ করা মাতৃভাষা মাধ্যমের উদাহরণ হিসাবে লই সরকারে সরকারি বিদ্যালয় আন্তঃগাঁথনির পরিবর্তন করে অহাবার অন্তত হাইস্কুল শিক্ষান্ত পরীক্ষাত একটা ইতিবাচক ফলাফলের দিকে সরকারি বিদ্যালয় আগবাই লই যাব, সেই আশা আমি গভীরভাবে করলাম।